বিহু বুলি বাৰু আপোনালোকে নতুন কাপোৰ ল'লেনে? নমস্কাৰ, কি খবৰ আপোনালোকৰ? পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই মোৰ ৱাৰ্ডৰবত থকা কাপোৰ দেখুৱাম। বহুত বেছি কাপোৰ নাই, তথাপিও যিকেইযোৰ আছে আপোনালোকক দেখুৱাম। আৰু বিহু বুলি বাৰু আপোনালোকে নতুন কাপোৰ ল'লেনে? মোৰো তেনেকৈ লোৱা হোৱা নাই, আৰু এযোৰ মই নতুনকৈ লোৱা আছে, আপোনালোকক দেখুৱাম। কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আৰু ঘৰত পিন্ধা কাপোৰেই বেছিকৈ আছে, এয়া চাওক, চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে। আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া হৈছে বোৱা চাদৰ, আৰু এটা ছাইডত এইবিলাক কিনা চাদৰ ৰাখিছোঁ। গৰমৰ দিনত বোৱা চাদৰবোৰ পিন্ধো, আৰু ঠাণ্ডা দিন হ'লে কিনা চাদৰবিলাক পিন্ধো বেছিকৈ। মই আলনাত কাপোৰ নাৰাখোঁ, খেলি মেলি হৈ থাকে সেইবাবে, আৰু পিন্ধাৰ পিছতে ধুই মেলি ইয়াতে আকৌ ৰাখোঁ। এইবোৰ চব বোৱা চাদৰেই হয়, ঘৰত পিন্ধা কাপোৰেই বেছিকৈ আছে। বহুতদিন ভিডিঅ'ও দিয়া হোৱা নাই, ভাবিলোঁ আপোনালোকৰ কাৰণে এটা ভিডিঅ' দিওঁ, কিন্তু কি দিম বুলি ভাবিলোঁ ৱাৰ্ড্ৰবৰ কাপোৰবোৰ দেখুৱাওঁ। আটাইতকৈ ভাল লগা মই দেখুৱাই দিম, আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। আৰু ইয়াত দুযোৰ বোৱা কাপোৰ আছে, এইযোৰ বেঙুনীয়া ৰঙৰ আৰু এইযোৰ ৰঙা, তাৰপিছত বাকীকেইযোৰ কিনা হয়। আৰু এইযোৰ মই নতুনকৈ লোৱা আছে, এইযোৰ আপোনালোকক দেখুৱাম। আৰু ৰংটো মোৰ খুবেই ভাল লাগে। বিহু বুলি বাৰু আপোনালোকে নতুনকৈ কাপোৰ ল'লেনে? মোৰো লোৱা হোৱা নাই, কিন্তু এই কাপোৰযোৰ মই আগতে লৈ ৰাখিছিলোঁ, চিলোৱাহে হোৱা নাই। সেয়াই ভাবিলোঁ আপোনালোকক দেখুৱাওঁ। আৰু মোৰ আগতে কাপোৰবোৰ ৰংটো মোৰ খুবেই পচন্দ হ'ল, সেইকাৰণে লৈ আহিলোঁ। ৰংটো মোৰ ভাল লাগিলে, সেইকাৰণে কাপোৰযোৰ লৈ আহিলোঁ। আৰু এতিয়ালৈকে চিলোৱা হোৱাই নাই। এইখন হৈছে মেখেলাখন, আৰু মেখেলাখনৰ লগতে ব্লাউজৰ পিচো আছে, সেয়া চাওক। মেখেলাখন দেখুৱালোঁ, আৰু এয়া ব্লাউজৰ পিচ। কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। গৰমত পিন্ধিবলৈ কাপোৰযোৰ খুবেই ভাল হ'ব, আপোনালোক বহুতৰে ওচৰত আছে চাগে। আৰু এয়া চাদৰখন, মেখেলাখন, কাপোৰ বুলি ক'বলৈ হ'লে মোৰ কাপোৰ ইমানেই। আৰু ইয়াতেই মোৰ পচন্দৰ কেইযোৰমান কাপোৰ আছে, আপোনালোকক দেখুৱাম চাব। কটন কাপোৰ কেইযোৰমান আছে, মোৰ খুবেই প্ৰিয় হয় সেইকেইযোৰ, মই আপোনালোকক অকণমান ওচৰৰ পৰা দেখুৱাম। ইয়াতে মই কটন কাপোৰ ৰাখিছোঁ, একেবাৰে শেষত আছে। এই ৰংটো মোৰ খুবেই ভাল লাগে। তাৰপিছত এইযোৰ, আৰু এযোৰ আছে এইযোৰ, আৰু এইযোৰ চাগে সকলোৱে পিন্ধিছে, বেছি দামো নহয় কাপোৰযোৰ, খুবেই চিম্পল হয়। আৰু বগা আছে, কেতিয়াবা নামে সকামে যাবলৈ প্ৰয়োজন হয়। আৰু এযোৰ আছে বগা, এইযোৰ মই অলপ গৈহে দেখুৱাইছোঁ। আৰু এই কাপোৰযোৰ খুবেই ভাল লাগে, এই কাপোৰযোৰ হৈছে কটনৰ, ইয়াত ব্লাউজৰ পিচো আছে, দামটো খুবেই কম, আপোনালোকে সকলোৱে হয়তো জানেই। আৰু পিন্ধিবলৈ গৰমত খুবেই আৰাম হয়, ঘৰতেই হওক আৰু কেতিয়াবা অকণমান ওলাই যাবও পাৰি কাপোৰযোৰ পিন্ধি। ভাটৌ ৰঙৰ এখন হৈছে মেখেলা, আৰু চাদৰ, এখন চাদৰ। দুযোৰ নতুন কাপোৰ দেখুৱালোঁ আপোনালোকক, আৰু এতিয়ালৈকে চিলোৱা হোৱা নাই, চিলামহে। আৰু লগতে মই মোৰ ৱাৰ্ড্ৰবত থকা কাপোৰবোৰ দেখুৱালোঁ, কেনেকুৱা লাগিলে ক'ব কমেণ্টৰ যোগেদি। মোৰ
ঘৰত পিন্ধা কাপোৰেই আছে। যিহেতু ঘৰত চাদৰ মেখেলা পিন্ধো সেইকাৰণে বহুত বেছি প্ৰয়োজন হয়। সেইবোৰ আপোনালোকক অকণমান দেখুৱাই দিছোঁ। বোৱা কাপোৰে বেছিকৈ আছে আৰু এইকেইখন হয় ছিংগল চাদৰ। এয়া মুগা মেখেলাৰ সৈতে কেতিয়াবা পিন্ধো আৰু এইখন ছিংগল চাদৰ হয় আৰু এইকেইখনো ছিংগল হয় আৰু এখন আছে ওপৰত এইখন নুনি পাটৰ, এইখনো ঘৰত বোৱা হয়। সকলোবোৰ দেখুৱাই নিদিওঁ আপোনালোকক আৰু বহুত বেছি সময়ো লাগিব সকলোবোৰ দেখুৱাই থাকিবৰ কাৰণে, অলপকৈ দেখুৱাইছোঁ। ইয়াত বোৱা কাপোৰ আছে, এইযোৰ ৰঙা আৰু এইযোৰ হৈছে মিচিং কাপোৰ আৰু এইযোৰো আৰু এয়া নতুনকৈ লোৱা কাপোৰ দুযোৰ আপোনালোকক দেখুৱালোঁ আৰু লগতে এয়া পাৰ্ডৰবত থকা ঘৰত পিন্ধা কাপোৰেই বেছিকৈ আছে। ইয়াত বোৱা মেখেলা আছে ছিংগল আৰু ইয়াত বোৱা মেখেলাই বেছিকৈ আছে ছিংগল মেখেলাবোৰ। এইকেইযোৰ মই দুদিনমানৰ আগতে আপোনালোকক দেখুৱাইছিলোঁ। ইয়াত আৰু এযোৰ আছে, মই সেইযোৰ দেখুৱাম আপোনালোকক। মই বৰ বেছি জাক জমক পিন্ধিও ভাল নাপাওঁ, কাপোৰবোৰ মোৰ খুবেই ছিম্পল হয়। কেনেকুৱা লাগিছে ক'ব আপোনালোকে। এখন চাদৰ, এখন মেখেলাখন